নমস্কার বন্ধুসকল, পুনৰ ইউটিউবত মই সীমন্ত বৰাই স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰিক্রুইটমেণ্ট জিকে, এটা নতুন পোষ্টৰে নিয়োগ বাৰ্তালৈ আপোনালোকৰ চলাই আহিছোঁ। নিয়োগ বাৰ্তাটো হৈছে বিলাকীপাৰা কলেজত প্ৰিন্সিপাল পোষ্টৰ কাৰণে আবেদন বিচৰা হৈছে, আৰু ইচ্ছুক প্ৰাৰ্থীসকলৰ মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব, 55% মাৰ্কছ থাকিব লাগিব, লগতে পি এইচ ডি ডিগ্ৰী থাকিব লাগিব, লগতে এছ'চিয়েট প্ৰফেচৰ বা প্ৰফেচৰ হিচাপে 15 বছৰৰ মিনিমাম অভিজ্ঞতা থাকিব লাগিব, আৰু লগতে মিনিমাম 40% এ পি এইচ স্ক'ৰ থাকিব লাগিব। ইয়াৰ উপৰিও 5% ইলেকশ্যন দিব এছ চি এছ টি বা ডিফাৰেণ্টলি এবল কেণ্ডিডেটৰ কাৰণে, আৰু 5% আৰু ইলেকশ্যন থাকিব 55% যিসকলে ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী বা পি এইচ ডিলৈকে 19 ছেপ্টেম্বৰ 1991 আগত কৰিছে, আৰু আপাৰ এজটো মেক্সিমাম হৈছে 55 বছৰ, অৰ্থাৎ 55 বছৰ তলৰ যিসকল লোক আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ টাৰ্মটো হ'ব 5 বছৰৰ কাৰণে। যিসকলে ইয়াত আবেদন কৰিব বিচাৰে তেওঁলোকে বিলাকীপাৰা কলেজৰ প্ৰিন্সিপালৰ এড্ৰেছত, অৰ্থাৎ ইন ফেভাৰ অফ প্ৰিন্সিপাল বিলাসকিপাৰা কলেজ, পেই বুলেট এপেক্স বেংক বিলাসকিপাৰাত 4,000 টকা ডিমাণ্ড কাটি প্ৰেচিডেণ্ট গভৰ্ণিং বডীৰ লগত যোগাযোগ কৰি যিটো তলৰ যিটো এড্ৰেছ দিয়া আছে তাত আপোনালোকে পঠাব লাগিব। আগবাঢ়ি আপোনালোকে আজি এই ভিডিঅ'টো ভাল পালে, যদি ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।